সুপ্রভাত। আজিৰ দিনটো ৰাখিফল লৈ মই প্ৰণামীয়ে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। পোনপ্ৰথমে আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাখিফল চাই খুবেই ভাল পাইছে। আপোনালোকৰ লাইক আৰু কমেণ্টৰ জৰিয়তে আমি আগুৱাই যোৱাত উৎসাহ পাওঁ। গতিকে আপোনাৰ দিনটো ৰাখিফল অতি সোনকালে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আহিছোঁ ৰাখিফলৰ মাজলৈ। আজি ইংৰাজীৰ 27 জুন আৰু অসমীয়াৰ 11 আহাৰ মঙলবাৰ। আজি শুক্ল নৱমী। আজি দীক্ষা আৰোগ্য স্নান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে। দিনৰ 9:10ৰ পৰা 11:55ৰ আজি অমৃত যুগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 1:08ৰ পৰা 2:59 আৰু ৰাতি 7:33ৰ পৰা 8:59 কোনো শুভকৰ্ম থাত নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যুগ আছে। আজি কাৰোবাৰ আদ্য ঋতু হ'লে 15 দিনীয়া বেশ্যা যোগ মতান্তৰে তিনিমহীয়া পতিহীনা যোগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হ'লে দীপত দুখ পাব। এতিয়া চাওঁ হওক আজিৰ দিনটোৰ ৰাশিফলসমূহ। মেঘ ৰাশি জাতক জাতিকাসকলে জটিল পৰিস্থিতিত নিজৰ ধৈৰ্য নেহেৰুৱাব। এই ৰাশি কিছুমান লোকৰ আজি সন্তানৰ পৰা আৰ্থিক লাভৰ আশা আছে। আজি আপুনি নিজৰ সন্তানক লৈ বাৰুকৈ গৌৰৱ অনুভৱ কৰিব। এনেকুৱা লোকৰ লগত সম্পৰ্ক নৰখাই শ্ৰেয়, যি অকল নিজৰ গুণ গাই থাকে আৰু কোনো ধৰণৰ পৰিণাম নিদিয়ে। আপোনাৰ প্ৰিয়জনৰ লগত আজি অলপ মতভেদ হ'ব পাৰে। আপুনি সফলতা নিশ্চয় লাভ কৰিব, অকল এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱাৰ আৱশ্যকতা আছে। বৃষ ৰাশি জাতক জাতিকাসকলৰ ভাল বস্তুসমূহ গ্ৰহণ কৰিবলৈ আপোনাৰ মগজু আজি সক্ৰিয় থাকিব। যিসকল লোকে আজি পৰ্যন্ত পইচা বিনা কাৰণত খৰচ কৰি আহিছিল, তেওঁলোকে আজি পইচাৰ মূল্য বুজি পাব। আপোনাৰ ব্যক্তিত্ব আৰু ব্যৱহাৰৰ জৰিয়তে আপুনি কিছুমান নতুন বন্ধু পাব পাৰে। সৰু সুৰা কথাক লৈ আপোনাৰ প্ৰিয়জনৰ লগত আজি বাদ বিবাদ হ'ব পাৰে। গুৰুত্বপূৰ্ণ ব্যৱসায়িক সম্পৰ্ক কৰাৰ আগতে বেলেগৰ আগত প্ৰকাশ নকৰিব। কিছুমান ব্যক্তিৰ বাবে আকস্মিক যাত্ৰা ভাগৰুৱা আৰু হতাশাজনক হ'ব পাৰে। আপোনাৰ আত্মীয়ৰ আপোনাৰ সম্পৰ্কত কৰা হস্তক্ষেপৰ বাবে আজি আপোনাৰ আৰু জীৱনসংগীৰ মাজত সংঘাতৰ সৃষ্টি হ'ব পাৰে। মিথুন ৰাশি জাতক জাতিকাসকলে আজি আপুনি ঘৰৰ পৰা ধনাত্মক ভাৱ এটা লৈ ওলাব যদিও মূল্যৱান বস্তু এটা চুৰি হোৱাৰ বাবে আপোনাৰ মন বেয়া হৈ যাব। কোনোবা পুৰণি পৰিচিত ব্যক্তিয়ে আপোনাৰ সমস্যাৰ কাৰণ হ'ব পাৰে। আজি আপোনাৰ আৰু আপোনাৰ প্ৰিয়জনৰ মাজত কোনোবা তৃতীয় ব্যক্তি হয়তো আহিব পাৰে। যদি আপুনি কোনোবা পৰিস্থিতিৰ পৰা ভয় খাই পলাব বিচাৰে, তেন্তে সেই ভয়ে আপোনাৰ পাছত নিকৃষ্টভাৱে পৰি থাকিব। কৰ্কট ৰাশি জাতক জাতিকাসকলে অকল এটা দিনক চালি জাৰি চাই জীয়াই থকাৰ বাসনাটোক নিয়ন্ত্ৰণ কৰক আৰু প্ৰয়োজনতকৈ অধিক সময় আৰু পইচা মনোৰঞ্জনত খৰচ নকৰিব। পৰিয়ালৰ সদস্যৰ লগত সন্তুষ্টিৰে ভৰা সময় অতিবাহিত কৰক। নিজৰ মানসিক শান্তি ভংগ কৰাৰ পৰা বিৰত ৰাখক। নতুন প্ৰেম সম্বন্ধ হোৱাৰ সম্ভাৱনা অধিক, কিন্তু ব্যক্তিগত আৰু গোপনীয় সূচনা প্ৰকাশ কৰাৰ পৰা বিৰত থাকক। সিংহ ৰাশি জাতক জাতিকাসকলে বাকী থকা ধন আপুনি ঘূৰাই পাব আৰু আপোনাৰ বৰ্তমানৰ অৱস্থাত শুধৰণি আহিব। কল্পনাৰ পিছত দৌৰা বাদ দিয়ক আৰু যিমান পাৰে বাস্তৱবাদী হওক। বৰিষ্ঠ ব্যৱসায়ীৰ বাবে আজি এক ভাল দিন, বৈবাহিক জীৱনৰ বাবে আজি বহুত বিশেষ দিন। কন্যা ৰাশি জাতক জাতিকাসকলৰ আৰ্থিক নিৱেশৰ বাবে আজি বহুত ভাল দিন, কিন্তু উচিত পৰামৰ্শ অনুযায়ীহে নিৱেশ কৰক। প্ৰেম, মিলা প্ৰীতি আৰু নিজৰ মাজৰ সম্পৰ্কত আত্মীয়তা বৃদ্ধি হ'ব। আপোনাৰ প্ৰিয়জনৰ কঠোৰ ব্যৱহাৰৰ বাবে আজি আপুনি বহুত দুখী হ'ব। ব্যৱসায়িক অংশীদাৰৰ সহযোগত আপুনি বহুদিনৰ পৰা পেলাই থোৱা কাম আজি সম্পূৰ্ণ কৰিব পাৰিব। আপুনি আজি মানসিক শান্তি লাভ কৰিব পাৰে। আপোন আৰু আপোনাৰ জীৱনসংগীৰ মাজত হয়তো কোনোবা অচিনাকীৰ অশান্তিৰ কাৰণ হ'ব পাৰে। দুবৰি বন ভগৱান গণেশক নিবেদন কৰিলে প্ৰেম জীৱনৰ বাবে বহুত লাভদায়ক হ'ব। তুলা ৰাশি জাতক জাতিকাসকলে কিছু সৃজনাত্মক কাম কৰিবৰ বাবে অফিচৰ পৰা সোনকালে ওলাবলৈ যত্ন কৰক। আজি আপোনাৰ কোনো অজ্ঞাত উৎসৰ পৰা পইচা প্ৰাপ্তি হ'ব পাৰে। আপোনাৰ প্ৰিয়জনক আজি নিৰাশ নকৰিব, কাৰণ এনেকুৱা কৰাৰ বাবে পিছত গৈ আপুনি হয়তো পৰিত্যাগ কৰিবলগীয়া হ'ব পাৰে। আপোনাৰ বাটত অহা সকলো সুযোগত ভাল ব্যৱহাৰ কৰক। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ দয়াবান প্ৰকৃতি আপোনাক আশীৰ্বাদ স্বৰূপে প্ৰকাশ পাব। আজি আপুনি ঘৰৰ ডাঙৰৰ পৰা আৰ্থিক উপদেশ ল'ব পাৰে। এই ৰাশিৰ জাতকসকলে কৰ্মক্ষেত্ৰত লগাতকৈ অধিক কথা কোৱাৰ পৰা বিৰত থাকক। এই ৰাশিৰ ব্যৱসায়ীসকলক পুৰণা বিনিয়োগৰ বাবে হয়তো লোকচান হ'ব পাৰে। আজিৰ দিনাখন আপুনি যিকোনো কাম কৰিবলৈ আপোনাৰ জীৱনসংগীক হেঁচা প্ৰদান নকৰিব, নহ'লে আপোনালোকৰ মাজত দূৰত্ব বাঢ়ি যাব। ধনু ৰাশি জাতক জাতিকাসকলৰ স্বাস্থ্য ভালে থাকিব। আজি আপুনি ঘৰৰ ডাঙৰৰ পৰা আৰ্থিক উপদেশ ল'ব পাৰে। আপোনাৰ জীৱনসংগী আৰু আপোনাক সহায় আগবঢ়াব আৰু এইখিনি আপোনাৰ বাবে বহুত সহায়কাৰী বুলি পৰিগণিত হ'ব। আপোনাৰ বৰিষ্ঠজনৰ লগত আজি অলপ কথাত বিবাদ হ'ব পাৰে, নহ'লে কিছুমান কথাত বিৰোধ হ'ব পাৰে। কৰ্মজীৱনত সফলতা পাবলৈ ৰূপৰ আঙুঠি পৰিধান কৰক। মকৰ ৰাশি জাতক জাতিকাসকলে আপোনাৰ বিচাৰ বিবেচনাক ব্যক্ত কৰাত অসহযোগ নকৰিব।
আত্মবিশ্বাস নোহোৱা ব্যক্তিত্ব কেতিয়াও নিজৰ ওপৰত নিয়ন্ত্ৰণ পাব নিদিব, কাৰণ ইয়াৰ বাবে আপোনাৰ সমস্যাবোৰ অধিক জটিলহে হ'ব, লগতে আপোনাৰ উন্নতিটো বাধাৰ সৃষ্টি হ'ব। যদি আপুনি নিজৰ কলাত্মক প্ৰতিভা সঠিক ৰূপত ব্যৱহাৰ কৰে আপোনাৰ বহুত লাভ হ'ব। দূৰৰ আত্মীয়ৰ পৰা পোৱা আকস্মিক ভাল খবৰে আপোনাৰ গোটেই পৰিয়ালকে সুখ আৰু আনন্দ প্ৰদান কৰিব। এই ৰাশি ব্যৱসায়ীসকলে আজি নিজৰ অংশীদাৰৰ ওপৰত চকুৰি থাকিব, নহ'লে লোকচান হ'ব পাৰে। কুম্ভ ৰাশি জাতক জাতিকাসকলে ধ্যান কৰিলে শান্তি লাভ কৰিব। আজি আপুনি বহুত সহজতে পইচা জমা কৰিব পাৰিব, লগতে অন্য লোকক আগতে দিয়া পইচা আজি ঘূৰাই পাব পাৰে অথবা যিকোনো নতুন কামত পইচা লগাই ধন আৰ্জিব পাৰে। পৰিয়ালৰ সদস্যসমূহৰ প্ৰয়োজনৰ ওপৰত ধ্যান দিয়ক। কাম কাজত আহি থকা পৰিৱৰ্তনৰ বাবে আপুনি লাভান্বিত হ'ব। মীন ৰাশি জাতক জাতিকাসকলে আজি ডাঙৰজনক সেৱা কৰি ঘৰৰ পৰা ওলালে আপোনাৰ ধন লাভ হ'ব পাৰে। ঘৰত আলহী আগমনে আজিৰ দিনটো ধুনীয়া আৰু সুখকৰ কৰি তুলিব। যিকোনো নিৰ্ণয় লওঁতে আপুনি আজি বহুত সমস্যাৰ সন্মুখীন হ'ব। সুস্বাস্থ্যৰ অধিকাৰী হ'বলৈ হনুমান চালিচা পাঠ কৰক। দিনটো ৰাশিফল আজিলৈ ইমানেই। কাইলৈ মই পুনৰ লহিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।